গহপুৰৰ খবৰ গহপুৰৰ নিশা চাঞ্চল্যকৰ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে ঘৰৰ পদূলিৰ পৰা অপহৰণ কৰি এগৰাকী যুৱতীক দলবদ্ধ ধৰ্ষণ এখন নীলা ৰঙৰ গাড়ীত অপহৰণ কৰিছিল যুৱতীগৰাকীক আৰক্ষীৰ জালত পাঁচ লম্পট ঘটনাৰ মূল মাষ্টাৰ মাইণ্ড পুৰাণ চাঁদ গৌৰা বসুমতাৰীয়ে নিজৰ নীলা ৰঙৰ বাহনত যুৱতীগৰাকীক কিছু দূৰ নিলগলে নি গাড়ীৰ ভিতৰতে ধৰ্ষণ কৰে ঘটনাত জড়িত আন চাৰিটা লম্পট বিপুল বসুমতাৰী শংকৰ বসুমতাৰী সোহেন গয়াৰী আৰু বিজয় মুছাহাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আনকি এই দুষ্ট চক্ৰটোৱে মোবাইলতো ৰেকৰ্ডিং কৰিছিল সমগ্ৰ ঘটনা আৰু যুৱতীগৰাকীৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যে পাঁচ বাহনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে যুৱতী আহি আমাক এজাহাৰ দিয়ে যে এনেকৈ তেওঁৰ লগত মানে ধৰ্ষণ কাৰ্য হৈছে আৰু কোনো অসৎ ব্যক্তিয়ে মানে তেওঁলোকৰ ভিডিঅ' বনাইছে বুলি জনোৱাত আমি ৰাতিয়ে চাৰ্চ অপাৰেশ্যন কৰোঁ অপাৰেশ্যন কৰাতে পাঁচজন ব্যক্তি আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ এজন এজনে কৰিছে বুলি কৈছে কিন্তু বাকীবিলাকে মানে চেষ্টা কৰিছিলে আৰু ভিডিঅ' বনাইছিলে কোন কোন জেগা আছিলে তেওঁলোকে দৈমালো আছিলে তো দৈমালো আছিলে আপোনাৰ এক নং আচৰীবাৰী এক নং নাৰেংবাৰী ডুমবুৰু গন্ধাবিল এইকেইটা জেগা গোচৰ ৰুজু হৈছে ঘটনাটো দৈমালত সংঘটিত হৈছে তেওঁলোকৰ লগতে এখন ব্ৰিজা উদ্ধাৰ কৰা হৈছে গাড়ী এখন ব্ৰিজাখনৰ নাম্বাৰ হৈছে নীলা কালাৰৰ ব্ৰিজা AS 32A 13 অৰুণাচলত হোৱা ভয়ংকৰ ভূমিস্খলনত অসমৰ চাৰিজনকৈ শ্ৰমিকৰ মৃত্যু হৈছে নিশা অৰুণাচলৰ উজনি চিয়াং জিলাৰ ইংকিয়াং টুটিং ৰোডৰ মছিং গাঁৱত ভয়ংকৰ ভূমিস্খলন শ্ৰমিকসকলে পথৰ কাষতে অস্থায়ী কেম্পত শুই থকা অৱস্থাতে হেঁচি ধৰে পাহাৰৰ পৰা নামি অহা শিলৰ মাটিয়ে বিগত পাঁচদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলতে ভূমিস্খলনৰ ঘটনা ঘটনাৰ পিছতে আটাইকেইটা মৃতদেহ উদ্ধাৰ কৰা হৈছে চাৰি শ্ৰমিকৰ মৃত্যুত পৰিয়ালত এতিয়া হাহাকাৰ অৱস্থা ইয়াৰে সৈতে বাতৰি পাবি দিয়া লৈছো নমস্কাৰ।